নমস্কাৰ বন্ধুসকল, সকলোকে লাচিত ব্লগলৈ অন্য টি ভিডিঅ'লৈ ধেমাজিৰ পৰা স্বাগতম জনাইছোঁ। আজি আছে কি আপোনালোকে জানে নহয়, আজি টিচাৰ্ছ ডে হয়। মই স্কুললৈ গৈ আছোঁ, ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। লাচিতে কলম কিনি আহিলে, এতিয়া কলম দেখাব, কলম পুৰাখিনি এইবিলাক কলম, এইটো মোৰ লগৰ অংকু, ইয়াৰ ভাও ইউটিউব চেনেল এটা আছে, এইখিনি মোৰ পুৰা কলম পুৰা, এইখিনি ল'ৰা ল'ৰা কিমান কলম, এইপিনে কলম চাই লৈ লাচিত ব্লগৰ কলম। গাইছ মোৰ ইউটিউব চেনেলটো আছে, এন টি এফ ছাবস্ক্ৰাইব কৰি দিব, একদম একদম ভিডিঅ' আজি চাহেতক চবকে দিব, কলম মিলাব। লাচিতে গৈ আছে স্কুল পাবগৈ দিয়া। পানী খাব গৈছে আমাৰ, আৰু ৰান্ধনীশালটো মানে ইয়াতে চব ভাত চাত বনাই, এজনী খুৰী এই পৰা গৈ আছো আমি একদম পানী খাবলে। ইতিমধ্যে আমাৰ প্ৰথম কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে, আৰু এতিয়া এই দ্বিতীয় কাৰ্যসূচী শিক্ষক দিৱসৰ উপলক্ষে তেখেতৰ জন্মদিনৰ কেক কাটিবলৈ ওলাইছোঁ। মিঠাই চিঠাই খাইছোঁহি আৰু মিঠাই চব। ভিডিঅ'টো কেনে হ'লে ক'ব, যদি ভাল পাই তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো নতুনকৈ অহাবিলাকে ছাবস্ক্ৰাইব কৰিব। অন্য টি ভিডিঅ'লৈ সকলোকে লগ পাম বুলি আশা ৰাখিলোঁ। হাঁহি থাকক আৰু সুখত থাকক। বাই বাই।